পোন্ধৰ আগষ্ট ভালকে মানিব নোৱাৰিম নাই লৈ গ'ল স্কুটি হয় বাইক আছিলে ধৰিলো বুলি ছাগলী ৰাস্তাটোৰ পৰা আহি ক'লে মোৰ ঘৰৰ ছাগলী উঠা বুলি ক'লে উঠাই বাইকত কেইটা আছিল মানুহ দুটা আছিল তোৰ নাম কি এইটো কৰণ তোৰ নাম কি মোৰ নাম কৃষ্ণ তোলে কৰণ কি লিখে কৰণ চিল লিখে আগত জেললৈ গৈছা নে কৰণ চিল নেকি ডাকছৰ কেছত চোৰৰ কেছত নেজানো মই আছিলে ৰাস্তাত এৰাল দিয়া আপোনাৰ সঞ্জীৱৰ ইণ্ডাষ্ট্ৰিকৰ মুখত তাৰপৰা তেখেতসকলে ছাগলীটো উঠাই পেলাই লৈ আহিছে এডোখৰ আপোনাৰ নাহাজান নাটগাঁৱে পৰে আগতেও এবাৰ হৈছে 30 জানুৱাৰীত হৈছিলে এটা ছাগলী তেতিয়া দুজনেই আছিলে 30 জানুৱাৰীখনো আপোনাৰ এটা নিছে আজি আপোনাৰ এই দুজনে উঠাইছে এজন ধৰিলোঁ এজন পলাইছে বাইক লৈ এডোখৰ আপোনাৰ মোৰ ছাগলীটো আনিছে নাহাজান নাটগাঁৱৰ পৰা পথাৰ অঁ মোৰ ছাগলী হয় এতিয়া আপোনাৰ এইখিনি জ্যোতিপুৰ এডোখৰত ধৰা হ'ল আগত এবাৰ চুৰ হৈছে 30 জানুৱাৰীত চুৰ হৈছে আগৰবাৰ দুজন আছিলে এইবাৰ দুজনেই আছে হৈ থাকে প্ৰায় মানে মাজে মাজে